নমস্কাৰ স্বাগতম জনাইছো প্ৰথম সংবাদৰ ষ্টুডিঅত মই অস্মিতা আৰম্ভণিতে এক ব্ৰেকিং নিউজ ভাৰতৰ 59টা চাইনিজ এপছ নিষিদ্ধ ঘোষণা কৰা হৈছে 59টা এপছ বন্ধৰ নিৰ্দেশ কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিলে কঠোৰ নিৰ্দেশনা দেশৰ নাগৰিকৰ তথ্য সুৰক্ষিত কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে বন্ধ হ'ব টিকটক ইউচি ব্ৰাউজাৰ শ্বেয়াৰিট হেলৰ দৰে জনপ্ৰিয় এপ চাইনিজ এপে দেশৰ অখণ্ডতা আৰু সুৰক্ষালৈ ভাবুকি অনাৰ অভিযোগ উত্থাপন হোৱাৰ পিছতেই এইসমূহ এপ বন্ধৰ বাবে নিৰ্দেশনা জাৰি কৰা হৈছে পুনৰবাৰ জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ যে ভাৰতত 59টা চাইনিজ এপছ নিষিদ্ধ ঘোষণা কৰা হৈছে 59টা এপছ বন্ধৰ নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা দেশৰ নাগৰিকৰ তথ্য সুৰক্ষিত কৰাৰ বাবে এই গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰা হৈছে বন্ধ হ'ব টিকটক ইউচি ব্ৰাউজাৰ শ্বেয়াৰিট হেলৰ দৰে জনপ্ৰিয় এপ চাইনিজ এপে দেশৰ অখণ্ডতা আৰু সুৰক্ষালৈ ভাবুকি অনাৰ অভিযোগ আৰু ইতিমধ্যে পূৰ্বতেও ঘোষণা কৰা হৈছিল যে যিসমূহ আচলতে এপৰ জৰিয়তে ভাৰতৰ নাগৰিকৰ যিসমূহ তথ্য সেয়া ফালিল হোৱাৰ সম্ভাৱনা থাকে বা তেনেধৰণে নিৰাপত্তা সংস্থাইও জনাইছিল যে এইসমূহ এপ বন্ধ কৰা হ'ব কেইটামান এপ আৰু বৰ্তমান চালি জাৰি চোৱাৰ পিছত 59টা এপ চিনাক্ত কৰা হৈছে যিকেইটা চাইনিজ এপ নিষিদ্ধ ঘোষণা কৰা হৈছে ভাৰতত 59টা এপছ বন্ধৰ নিৰ্দেশ দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে কঠোৰ নিৰ্দেশনা দেশৰ নাগৰিকৰ তথ্য সুৰক্ষিত কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে জনপ্ৰিয় এপ টিকটক ইউচি ব্ৰাউজাৰ শ্বেয়াৰিট হেলৰ দৰে জনপ্ৰিয় এপসমূহ বন্ধ হোৱাৰ দিশে ইতিমধ্যে অগ্ৰসৰ হৈছে আৰু চাইনিজ এপে দেশৰ অখণ্ডতা আৰু সুৰক্ষালৈ ভাবুকি অনাৰ অভিযোগৰ পিছতে এই পদক্ষেপ গ্ৰহণ কৰিছে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু ভাৰতত অতি শীঘ্ৰেই বন্ধ হ'ব 59টা চাইনিজ এপ বন্ধৰ নিৰ্দেশনা দিছে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আৰু ইতিমধ্যে আমি জনাইছোঁ যে দেশৰ নাগৰিকৰ তথ্য সুৰক্ষিত কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে ভাৰতত কোনে কিমান ব্যৱহাৰ কৰে চাইনিজ এপছ ভাৰতত সৰ্বাধিক জনপ্ৰিয় চাইনিজ এপছটোৱেই হৈছে টিকটক 2020 বৰ্ষৰ ফেব্ৰুৱাৰী মাহলৈ ভাৰতত চাইনিজ এপ ব্যৱহাৰৰ পৰিসংখ্যা এনেধৰণৰ টিকটক ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 1,89,23,934 জন হেল' এপছ ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 1,55,55,910 জন ইউ ভিডিঅ' 92,86,000 লোকে ব্যৱহাৰ কৰিছে লাইকি ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 80,78,891 জন শ্বেয়াৰিট 76,81,000 লোকে ব্যৱহাৰ কৰে পৰিসংখ্যাসমূহ আমি জনাইছোঁ যে ভাৰতত চাইনিজ এপছ কোনে কিমান ব্যৱহাৰ কৰে সৰ্বাধিক জনপ্ৰিয় চাইনিজ এপছটো হৈছে টিকটক সমগ্ৰ ভাৰতবৰ্ষতে যথেষ্ট চৰ্চা লাভ কৰিছিল চাইনিজ এপ টিকটকে সৰ্বাধিক জনপ্ৰিয় হৈছিল আৰু এই এপটো 2020 বৰ্ষৰ ফেব্ৰুৱাৰী মাহলৈকে যদি চোৱা যায় যে ফেব্ৰুৱাৰী মাহলৈকে ভাৰতত চাইনিজ এপ ব্যৱহাৰকাৰীৰ সংখ্যা টিকটক ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 1,89,23,934 গৰাকী হেল' এপছ ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 1,55,55,910 জন ইউ ভিডিঅ' 92,86,000 লোকে ব্যৱহাৰ কৰিছিল আৰু লাইকি ব্যৱহাৰকাৰীৰ সংখ্যা আছিল 80,78,891 জন শ্বেয়াৰিট 76,81,000 লোকে ব্যৱহাৰ কৰে আনহাতে গুৰুত্বপূৰ্ণ খবৰ আজি দেশবাসী সম্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনলক টু নিৰ্দেশনাৱলী ঘোষণাৰ পিছতে বিয়লি 4 বজাত দেশবাসীক উদ্দেশ্যি দিব ভাষণ ভাৰত চীন উত্তেজনাক লৈও মন্তব্য কৰাৰ সম্ভাৱনা আছে আজি বিয়লি 4 বজাত দেশবাসীক সম্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনলক টু নিৰ্দেশনাৱলী ঘোষণাৰ পিছতে বিয়লি 4 বজাত দেশবাসীক উদ্দেশ্যি দিব ভাষণ আৰু আনলক টু কি কি নিৰ্দেশনাৱলী থাকিব তেওঁ ইতিমধ্যে জনাব ভাৰতবাসীক আৰু 4 বজাত দেশবাসীক উদ্দেশ্যি তেওঁ ভাষণ প্ৰদান কৰিব লগতে ভাৰত চীন উত্তেজনাতকৈ ভাৰত চীন সীমান্ত যেনেধৰণৰ উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ উদ্ভৱ হৈছিল কিছুদিন পূৰ্বে সেই উত্তেজনাক লৈ মন্তব্য কৰাৰ সম্ভাৱনা ইতিমধ্যে উচ্চস্তৰৰ বহুকেইখন বৈঠক অনুষ্ঠিত কৰা হৈছে সেনা প্ৰধানসকলৰ মুৰব্বীসকলৰ সৈতে লগতে প্ৰতিৰক্ষা মন্ত্ৰী বিদেশ মন্ত্ৰীৰ সৈতে ইতিমধ্যে আলোচনাত মিলিত হৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে তাৰ পিছতেই ভাৰত চীন উত্তেজনাক লৈও আজি দেশবাসীক কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰাৰ সম্ভাৱনা আছে
পরবর্তী খবর রাজ্য খবরে উভতি আইছো। গুয়াহাটীত ভয়াবহ রূপ ধারণ করেছে করোনা সংক্রমণে। এ পর্যন্ত গুয়াহাটীত কোভিড 19 পজিটিভ রোগী হয়েছে কো 1347 জন। কেবল গুয়াহাটী মহানগরীতে ইতিমধ্যে করোনা পজিটিভ হয়েছে 1347 জন। সোমবারে গুয়াহাটীত পোৱা গৈছে 172 জন করোনা রোগী আর দেওবারে গুয়াহাটীত আক্রান্ত হয়েছে 195 জন লোক। শনিবারে গুয়াহাটীতে করোনার আক্রান্ত হয়েছে 203 জন লোক। আর গুয়াহাটীত ইতিমধ্যে করোনা সংক্রমণের ভয়াবহতার প্রতি লক্ষ্য রাখিয়েই গুয়াহাটী মেঘালয় প্রবেশ দ্বার বন্ধ করেছে মেঘালয় সরকারে। জোড়াবাদল শিলং পথত প্রবেশত বাধা আরোপ করা হয়েছে। যেহেতু বর্তমান ভয়ঙ্কর রূপত গুয়াহাটী মহানগরীত ইতিমধ্যে আক্রান্ত সংখ্যা বৃদ্ধি পাবলে লৈছে আর সেইবাবে কেতবোর নিষেধাজ্ঞা আরোপ করা হয়েছে। আর ইতিমধ্যে 14 দিনীয়া যে লকডাউন সেয়া 7টা দিন যথেষ্ট কঠোরভাবে পালন করা হব গুয়াহাটী মহানগরীত। এই পর্যন্ত গুয়াহাটীত যদি কোভিড 19 পজিটিভ রোগীর সংখ্যা চাবলে যাওয়া যায় গতি এই পর্যন্ত গুয়াহাটীত আক্রান্ত হয়েছে সর্বমুঠ 1347 গৰাকী। সোমবারের দিন গুয়াহাটীত পোৱা গৈছে 172 জন কোভিড রোগী। আনহাতে দেওবারে গুয়াহাটীত আক্রান্ত হয়েছিল 195 জন লোক। শনিবারে গুয়াহাটীত আক্রান্ত হয়েছিল 203 জন। গুয়াহাটীত করোনা সংক্রমণের ভয়াবহতার প্রতি লক্ষ্য রাখি এতিয়া গুয়াহাটী মেঘালয় প্রবেশ দ্বার বন্ধ করে দিছে মেঘালয় সরকারে। অর্থাৎ মেঘালয় পৰা কোনো লোকে গুয়াহাটী প্রবেশ করব নোৱাৰিব। আর ইতিমধ্যে গুয়াহাটীত লকডাউন আছেই। যোৰাবাটত শিলং পথত প্রবেশত বাধা দিয়া হৈছে, বাধা আৰোপ কৰা হৈছে। অর্থাৎ বিনা কারণত কোনেও প্রবেশ করব নোৱাৰিব গুয়াহাটীত। আর বিশেষকৈ শিলংত বন্ধ কৰি দিয়া হৈছে যি প্রবেশ পথ আছিল গুৱাহাটী মেঘালয় প্রবেশ পথ, সেয়া বন্ধ কৰি দিয়া হৈছে। মেঘালয় সরকারে বন্ধ কৰি দিছে সেই পথ। আর ইতিমধ্যে গুৱাহাটীত অব্যাহত আছে লকডাউন। আগবাইছো পরবর্তী খবরলৈ। আর ইতিমধ্যে আমি জানাইছো যে কেনেদরে সংক্রমণের সংখ্যা বৃদ্ধি পাইছে গুৱাহাটী মহানগরী, সেই সন্দর্ভত আমি পরবর্তী সময়ত বাতৰি অব্যাহত রাখিম। আন খবরলৈ আগবাইছো। পহিলা এপ্রিলৰ পৰা ৰাজ্যত নতুন শিক্ষাবর্ষ। রাজ্য কেবিনেটে বৈঠকত গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করেছে। 2021ৰ পৰা ৰাজ্যত হব নতুন শিক্ষাবর্ষ। 31 মাৰ্চত সামৰণি পৰিব শিক্ষাবর্ষৰ। বৈঠকৰ অন্ত জনালে মন্ত্রী চন্দ্রমোহন পাটোৱাৰী। নতুন শিক্ষাবর্ষ আৰম্ভ হব এক গুরুত্বপূর্ণ খবর। কেবিনেট বৈঠকত এই সিদ্ধান্ত গ্রহণ করা হয়েছে। গুরুত্বপূর্ণ সিদ্ধান্ত যত শিক্ষাবর্ষ নতুনকৈ আৰম্ভ হব পহিলা এপ্রিলৰ পৰা ৰাজ্যৰ নতুন শিক্ষাবর্ষ আৰম্ভ হব। ৰাজ্যিক কেবিনেট বৈঠকত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। 2021ৰ পৰা ৰাজ্যত হ'ব নতুন শিক্ষাবর্ষ। 31 মাৰ্চত সামৰণি পৰিব শিক্ষাবর্ষৰ। বৈঠকৰ অন্তত এই কথা জনায় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। স্কুলৰ ক্ষেত্ৰত আপোনালোকে জানে এইটো ৰাইজৰ বিভিন্ন ঠাইৰ পৰা অপিনিয়ন লৈছে শিক্ষা বিভাগে। গতিকে আগতে আমাৰ জানুৱাৰীৰ পৰা ডিচেম্বৰলৈকে আমাৰ শিক্ষাবৰ্ষ আছিলে। গতিকে এইবাৰ কোভিডৰ কাৰণে আমাৰ ৰাইজৰ বিভিন্ন ৰাইজৰ অপিনিয়ন শিক্ষা বিভাগে লৈছে, চৰকাৰে লৈছে। গতিকে এতিয়া আমাৰ এই শিক্ষাবৰ্ষটো এপ্ৰিলৰ পৰা মাৰ্চলৈকে হ'ব। আগতে আমাৰ জানুৱাৰীৰ পৰা ডিচেম্বৰ আছিল, এতিয়া এপ্ৰিলৰ পৰা মাৰ্চলৈকে হ'ব। এইটো আমাৰ শিক্ষা ব্যৱস্থা বা আজি কেবিনেটে সেইটো সিদ্ধান্ত লৈছে। আৰু ক্ষুদ্ৰ অতি ক্ষুদ্ৰ মজলীয়া উদ্যোগীৰ বাবে সুখবৰ। উদ্যোগ স্থাপনৰ বাবে ল'ব নালাগে অনুমতি। 3 বছৰলৈ ল'ব নালাগে কোনো ধৰণৰ অনুমতি। কেৱল উদ্যোগ বিভাগক দিব লাগিব আবেদন। এম এছ এমইৰ অধিসূচনাত অনুমোদন কেবিনেটৰ। 693 কোটি টকা ব্যয় সাপেক্ষে যোগীঘোপাত হ'ব ইণ্টাৰনেশ্যনেল লজিষ্টিক হাব। এই হাবত সংযুক্ত হ'ব ৰেল, বন্দৰ, নেশ্যনেল হাইৱে, এয়াৰ কাৰ্গো। চিটাগং আৰু মংগলা বন্দৰৰ সৈতে সংযুক্ত হ'ব। 48 কোটি টকা মূল্যৰ ভূমি আবণ্টন দিব অসম চৰকাৰে। নাবাৰ্ডৰ পৰা 338 কোটি ঋণ ল'ব চৰকাৰে। 15 বিত্তীয় পৰিকল্পনাত জিলা পৰিষদে পাব 15%, গাঁও পঞ্চায়তে 75% আৰু আঞ্চলিক পঞ্চায়তে পাব বাকীখিনি। কলেজ শিক্ষকৰ চি পি এফ ঘূৰাই দিলে পেঞ্চন পোৱাৰ সিদ্ধান্ত। অসমত শিক্ষাবৰ্ষ পহিলা এপ্ৰিলৰ পৰা 31 মাৰ্চলৈ হ'ব। বানপানীক লৈ বিস্তৃত আলোচনা চলিল কেবিনেটত। বাল বিধ্বস্ত লোকক সকলো সা সুবিধা দিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। পশুৰ খাদ্য সামগ্ৰী যোগানৰ নিৰ্দেশ দিয়া হৈছে। খাদ্য সামগ্ৰী, চিকিৎসা সেৱা দিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী। মানে কোনো উদ্যোগপতি এম এছ এম ই চেক্টৰত, মানে মাইক্ৰ স্মল আৰু মিডিয়াম, এই ক্ষেত্ৰত মিডিয়াম মানে আজিকালি 20 কোটিলৈকে মিডিয়ামলৈকে ধৰা হয়। গতিকে কোনো এম এছ এম ই ইউনিট বা উদ্যোগ স্থাপন কৰাৰ ক্ষেত্ৰত আগত যেনেকৈ বহু বিভাগৰ পৰা বহুত পাৰ্মিশ্যন ল'ব লাগিছিল, এতিয়া 3 বছৰৰ কাৰণে কোনো পাৰ্মিশ্যন ল'ব নালাগে। খালি যিদিনা তেওঁ উদ্যোগটো স্থাপন কৰিবলৈ ল'ব,
সিদিনা আমার কমিশনার ইন্ডাস্ট্রিক এখন এফিডেভিট এখন আমাক জনাব এফিডেভিট মানে আমাক জনাব এখন অ্যাপ্লিকেশন দিব যে আমি অমুক ঠাইত আমি এটা অমুক উদ্যোগ আমি গড়িবলৈ আমি স্থাপন করবলৈ লৈছো আর কমিশনার ইন্ডাস্ট্রিয়ে তেওঁ একনলেজ করিব যে তোমার আমি এই কাগজখন পাইছো যে তুমি অমুক ঠাইত উদ্যোগ স্থাপন করিবা সেইখানে তার লাইসেন্স হয়ে যাব আর কারোপরা কোনো পারমিশন লব না লাগে। অত্যাবশ্যকীয় সামগ্রীর দাম বৃদ্ধিক লো কঠোর হয়েছে সরকার মুখ্য সচিবক তদন্তর নির্দেশ মুখ্যমন্ত্রী সোনোয়ালর লকডাউন ঘোষণার পিছতে বাড়িছিল সামগ্রীর দাম ইতিমধ্যে তিনজন ব্যবসায়ী গ্রেপ্তার করা হয়েছে। লকডাউন তো হয়ে যাওয়ার লগে লগে হয়তো করবাত করবাত আমি আমি এটা কথা সকলকে এপিল করি যে যেটি সময় বানপানী হয় যেটি সময় কোভিডের এই লকডাউন হয়েছে আমি সকল ব্যবসায়ীক এটা কথা বিনম্রতারে আমি অনুরোধ করিম যে যাতে মূল্য বৃদ্ধি করে রাইজর উপর যাতে কোনো ধরনের মানে এনেকা ধরনের রাইজর উপর যাতে কোনো ধরনের এনেকা ব্যবস্থা নলয় যে রাইজর পর বেশিকে পয়সা লৈছে সুযোগ লই সেই সুযোগ নলবলৈ আমি বিনম্রতারে সকল ব্যবসায়ীক আমি নিশ্চয় অনুরোধ করি। আর দ্বিতীয় কথা কালি যে মুহূর্তত এই কথাখিনি মিডিয়াত ওলাইছে রাইজেও দুই এজন রাইজে আপত্তি এই কথাখিনি রাইজেও যেটা আপত্তি করেছে গতি মুখ্যমন্ত্রী ডাঙরিয়ায় চিফ সেক্রেটারি আর যোগান বিভাগের মানুষক ইমিডিয়েটলি মাতি পঠিয়েছিল যাকালি আর মাতি পঠিয়াই তদন্ত করিব দিছে আর তদন্ত করে ইতিমধ্যে তিনজন মানুষক গ্রেপ্তার করেছে আর আগন্তুক দিনত এনেকা ধরনের যাতে আর্টিফিশিয়াল যাতে প্রাইস রাইজিং করিব নোৱাৰে সুবিধা লব নোৱাৰে তার কারণে আগন্তুক দিনত ব্যবস্থা লওয়া হব আর ইতিমধ্যে তিনজন ব্যবসায়ী গ্রেপ্তার করা হয়েছে। মহানগরে নতুনক করোনা আক্রান্ত হল দুগী আরক্ষী করোনা আক্রান্ত ভরলমুখ থানার দুজনক আরক্ষী আক্রান্ত উপ পরিদর্শক ভরত পেগু আর কনিষ্টেবল লক্ষ্মী নন্দন বড়ো এসপ্তাহ পূর্বে সব সংগ্রহ করেছিল স্বাস্থ্য বিভাগে তারপরে বর্তমান পজিটিভ আছে দুজনক আরক্ষীর রিপোর্ট পুনৰ জনাওঁ যে মহানগরে নতুনক করোনা আক্রান্ত হয়েছে দুগী আরক্ষী করোনা আক্রান্ত হয়েছে ভরলমুখ থানার দুজনক আরক্ষী আক্রান্ত হয়েছে উপ পরিদর্শক ভরত পেগু আর কনিষ্টেবল লক্ষ্মী নন্দন বড়ো এসপ্তাহ পূর্বে সব সংগ্রহ করেছে স্বাস্থ্য বিভাগে আর পুনর্বার মহানগরে দুজনক আরক্ষী আক্রান্ত হয়েছে কোভিড নাইন্টিনত। গুৱাহাটীৰ পৰা বৰপেটালৈ যোৱা যুৱকৰ দেহত কৰোনা অৱস্থিতি লকডাউন ঘোষণাৰ দুদিন পূৰ্বে বৰপেটা নিজ গৃহলৈ উভতিছিল যুৱকজন আক্ৰান্ত যুৱকজন 25 বছৰীয়া কল্যাণ বায়ন গুৱাহাটীৰ এটা কোম্পানীত কৰ্মৰত যুৱকজন আক্ৰান্ত হোৱাৰ পিছতেই আতংকময় পৰিৱেশে বিৰাজ কৰিছে যুৱকজনৰ ঘৰ বৰপেটাৰ এক নং গলিয়াহাটী স্বাস্থ্য বিভাগে সংগ্ৰহ কৰিছিল যুৱকজনৰ স্বাব যুবকজন কোভিড নাইন্টিন পজিটিভ চিহ্নিত হওয়ার পিছতে আজি স্বাস্থ্য বিভাগের লোকে যুবকজনক ঘরের পর চিকিৎসার বাবে লৈ গৈ হস্পিটালত ভর্তি করে যুবকজন করোনা আক্রান্ত হওয়াক লৈ বরপেটা শহর চাঞ্চল্যর সৃষ্টি হয়েছে। বরপেটার খবর আমি পুনৰ জনাওঁ যে গুৱাহাটীৰ পৰা বৰপেটালৈ যোৱা এজন যুবকৰ শৰীৰত ধৰা পৰিছে কোভিড নাইন্টিন লকডাউন ঘোষণাৰ দুদিন পূৰ্বে বৰপেটা নিজ গৃহলৈ উভতিছে যুৱকজন আক্ৰান্ত যুৱকজন হৈছে 25 বছৰীয়া কল্যাণ বায়ন আৰু গুৱাহাটীৰ এটা কোম্পানীত কৰ্মৰত আছিল যুৱকজন আৰু আক্ৰান্ত হোৱাৰ পিছতেই এতিয়া বৰপেটাত আতংকময় পৰিৱেশ বিৰাজ কৰিছে এক নং গলিয়াহাটীত আছিল বৰপেটাৰ ঘৰ যুৱকজনৰ স্বাস্থ্য বিভাগে ইতিমধ্যে যুৱকজনৰ স্বাব সংগ্ৰহ কৰিছিল যুৱকজন কোভিড নাইন্টিন চিহ্নিত হোৱাৰ পিছতেই স্বাস্থ্য বিভাগৰ লোকে যুৱকজনক ঘৰৰ পৰা চিকিৎসাৰ বাবে লৈ গৈ হস্পিটেলত ভৰ্তি কৰিছে। ঘরের কাম করে লড়াইজন কল্যাণ বেন নামক তো পরহি মানে গুহাটির পর আইসে আহি মানে সব টেস্ট করেছিল আজি মানে পজিটিভ বলে আমি মানে শুনা পাইছো মেডিকেল ফোন মানে যোগাযোগ করছিল করাত মানে এডিসি সারকও করছিল করার পিছত ঠিকই পজিটিভ হয়েছিল সেই জন্য আমি ইনফরমেশন দিছো এটা লই যাব প্রশাসন মানে আহি লই যাব মেডিকেল পরা মানে প্রশাসন আর এটিও আমার বহুজন মানুষ আহি আছে গুহাটির পর কালিও আইসে দুজন গিরিয়া কন্যা প্রশাসনক আমি এটা অনুরোধ করি যেনকরও সব টেস্ট করা ব্যবস্থা করে দিয়ে ফলে আমার মানুষখিন বড় আতঙ্কত ভুগি আছে এইখানে কথা আর মানে কি বর্তমান আহি পা নাই কি নাম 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 কল্যাণ বায়ন গুয়াহাটীত মানে কাম করে কিবা গুয়াহাটীত কিবা কাম করে আর মানে এই কোম্পানি সব মানে টেবুলের তলে উপরে টকার ঢুম
এইখন অসমৰে দৃশ্য ঘটনা দৰং জিলাৰ সিপাঝাৰ সমষ্টিৰ পঞ্চায়ত সভানেত্ৰীয়ে ঠিকাদাৰৰ পৰা উৎকোচ লোৱাৰ দৃশ্য গণেশগুৰিৰ গাঁও পঞ্চায়তৰ সভানেত্ৰীয়ে লৈছিল উৎকোচ ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে ঘোচ লোৱাৰ এই ভিডিঅটো যিটো ভিডিঅ' বৰ্তমান ভাইৰেল হৈ পৰিছে ছচিয়েল মিডিয়াত আৰু টেবুলৰ তলে ওপৰ এনেদৰে টকাৰ লোমাৰ অৰ্থাৎ উৎকোচ লোৱাৰ এই দৃশ্য বন্দী হৈছে কেমেৰাত এই ঘটনা সংঘটিত হৈছে দৰং জিলাৰ সিপাঝাৰ সমষ্টিৰ পঞ্চায়ত সভানেত্ৰীয়ে এনেদৰে ঠিকাদাৰৰ পৰা উৎকোচ লোৱাৰ দৃশ্য বন্দী হৈছে গণেশ কুঁৱৰী গাঁও পঞ্চায়তৰ সভানেত্ৰীয়ে লৈছিল এই উৎকোচ ইতিমধ্যে এই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতে সৰ্বত্ৰে প্ৰতিক্ৰিয়া জোৰ উঠিছে আৰু 200 টকা দাম সোমাইছিলো টকাৰ দাম দৰ চলিছে এনেদৰে পঞ্চায়ত সভানেত্ৰীয়ে ঠিকাদাৰৰ পৰা লৈছিল উৎকোচ গণেশ কুঁৱৰী গাঁও পঞ্চায়তৰ সভানেত্ৰীয়ে উৎকোচ লোৱাৰ এই দৃশ্য এতিয়া ভাইৰেল হৈ পৰিছে ছচিয়েল মিডিয়াত গোটৰ গুৱাহাটীৰ জি এন আৰ চিত কৰোণা আতংক কৰোণাত আক্ৰান্ত হৈছে তিনিগৰাকীকৈ ৰোগী স্থানান্তৰ কৰা হৈছে পলাশবাৰী কৃষ্ণাই আৰু লখিমপুৰৰ ৰোগী তিনিগৰাকীক চিল কৰি দিয়া হৈছে চিকিৎসালয়খনৰ কেইবাটাও বিভাগ তিনিগৰাকী ৰোগীৰ দেহত কৰোণা ধৰা পৰাৰ পিছতে সষ্টম হৈ পৰিছে কৰ্তৃপক্ষ সংগ্ৰহ কৰা হৈছে 52গৰাকী ৰোগীৰ স্বাব চিকিৎসক আৰু চিকিৎসা কৰ্মীৰো পৰীক্ষাৰ ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই ৰবা জনাইছোঁ যে উত্তৰ গুৱাহাটীৰ জি এন আৰ চিত কৰোণাতংক কৰোণাত আক্ৰান্ত হৈছে তিনিগৰাকীকৈ ৰোগী স্থানান্তৰ কৰা হৈছে পলাশবাৰী কৃষ্ণাই আৰু লখিমপুৰৰ এই তিনিগৰাকীকৈ ৰোগীক আৰু বৰ্তমান চিল কৰি দিয়া হৈছে চিকিৎসালয়খনৰ কেইবাটাও বিভাগ তিনিগৰাকী ৰোগীৰ দেহত ধৰা পৰাৰ পিছতে এতিয়া কৰ্তৃপক্ষ সষ্টম হৈ পৰিছে সংগ্ৰহ কৰা হৈছে 52গৰাকী ৰোগীৰ স্বাব চিকিৎসক আৰু চিকিৎসা কৰ্মীৰো পৰীক্ষাৰ ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই চিএইচৰ গেটৰ সন্মুখতে এৰি গ'ল মহিলা ৰোগী এগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰাবলৈ আনি জি এম চি এইচৰ গেটৰ সন্মুখত আলৈ আথানিকীৰ এৰি গ'ল এম্বুলেঞ্চে ভুক্তভোগী মহিলাগৰাকী বেলতলাৰ সবিতা দে কৰোণা পজিটিভ পোৱাৰ পিছতে এম্বুলেঞ্চেৰে ঘৰৰ পৰা জি এম চি এইচলৈ অনা হৈছিল সবিতা দে কিন্তু এম্বুলেঞ্চৰ চালকে অকলশৰীয়াকৈ মহিলাগৰাকীক এৰি যোৱাৰ পিছতে এতিয়া বিপদত পৰে মহিলাগৰাকী কোনোবা জনাওঁ যে এগৰাকী মহিলা এনেদৰে দেখিবলৈ পোৱা গৈছে অকলশৰীয়াকৈ মহানগৰীত কৰোণা ৰোগীৰ এনেধৰণৰ আলৈ আথানি দেখিবলৈ পোৱা গৈছে জি এম চি এইচৰ গেটৰ সন্মুখতে এৰি থৈ গ'ল এগৰাকী মহিলা ৰোগীক চিকিৎসালয়ত ভৰ্তি কৰাবলৈ আনি জি এম চি এইচৰ গেটৰ সন্মুখতে এনেদৰে এগৰাকী মহিলাক এৰি থৈ গ'ল এম্বুলেঞ্চে ভুক্তভোগী মহিলাগৰাকী বেলতলাৰ সবিতা দে কৰোণা পজিটিভ পোৱাৰ পিছতে এম্বুলেঞ্চেৰে ঘৰৰ পৰা জি এম চি এইচলৈ অনা হৈছে সবিতা দে কিন্তু এম্বুলেঞ্চৰ চালকে অকলশৰীয়াকৈ এনেদৰে মহিলাগৰাকীক এৰি যোৱাৰ পিছতে বিপদত পৰে মহিলাগৰাকী আৰু অধিক জানিবলৈ এখন অপৰাধ সংযুক্ত হৈছে আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন আপোনাৰ কাষলৈ আহিছোঁ আৰু মহিলাগৰাকী কেনেদৰে এৰি থৈ গৈছে কি সবিশেষ খবৰ লাভ কৰিছে আপুনি অত্যন্ত ভয়ংকৰ খবৰ যি সময়ত ৰাজ্য চৰকাৰে কোভিড 19ৰ কাৰণে যুঁজ দিয়া বুলি কৈ থকা হৈছে যিখন চৰকাৰে আচলতে বহু টকা খৰচ কৰা হৈছে জনসাধাৰণৰ সুৰক্ষা তথা জনসাধাৰণৰ সজাগতাৰ কাৰণে চেষ্টা চলাই আছে কিন্তু তেনে সময়ছোৱাত যোৱাকালি যিখন তথ্য পোহৰলৈ আহিছে সেইখন ছবি অত্যন্ত ভয়ংকৰ আৰু এটা দুখজনক বিষয় যে এগৰাকী আশাকৰ্মী নতুন বজাৰ এলেকাৰ আশাকৰ্মী বশিষ্ঠ চাৰিআলিৰ আৰু সেইগৰাকী আশাকৰ্মীয়ে বহু ৰোগীৰ বা বহু লোকৰ ক্ষেত্ৰত তেখেত ব্যৱস্থা গ্ৰহণ কৰিছিলে কিন্তু সেইগৰাকী আশাকৰ্মীৰ দেহত কোভিড 19 ধৰা পৰাৰ পিছত যোৱাকালি এই বাসগৃহৰ পৰা তেখেতক লৈ যোৱা হৈছিলে আৰু লৈ যোৱাৰ পিছত তেখেতক যিকেইগৰাকী স্বাস্থ্য বিভাগৰ কথা 108 সেৱাৰ কৰ্মী আছিলে তেখেতসকলে লৈ যোৱাৰ পিছত তেখেতক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ সন্মুখভাগত এৰি থৈ গৈছিলে তেখেতে ভিতৰত প্ৰৱেশ কৰিবলৈ চেষ্টা চলাইছিলে কিন্তু প্ৰৱেশ কৰিবলৈ যোৱা সময়ছোৱাত হকা বাধা কৰা হৈছে এনে কেতবোৰ দিশ পোহৰলৈ আহিছে যিখন তথ্য অতিকৈ ভয়ংকৰ আৰু এটা দুখজনক বিষয় আৰু এই মুহূৰ্তত যিহেতুকে মই সেই পৰিয়ালটিৰ বাসগৃহত উপস্থিত আছো যদি বা এই পৰিয়ালটিৰ এই মুহূৰ্তলৈকে চোৱাই সংগ্ৰহ কৰা হোৱা নাই তেখেতসকলৰ দেহত কোভিড 19 আছেনে নাই সেয়া এই মুহূৰ্তলৈ স্পষ্ট নহয় কিন্তু এই সকলোবোৰ দিশ চোৱাৰ পিছত
আসলে প্রশাসনের তৎপরতা, প্রশাসনের ভূমিকা তথা স্বাস্থ্য বিভাগের যখন আসলে প্রকৃত কোভিড নাইন্টিন রোগীর সত্যি করা যখন ধেমালি, সেয়া আসলে আমি দেখবলে পাইছো যাকালি দিনের ভাগত। কারণ কোভিড নাইন্টিন সংক্রমিত এগারী লোকক তেখেতক প্রথমে চিকিৎসালয়কে শহরলে নিবলে তেখেতক ট্রিটমেন্টের ব্যবস্থা করব লাগে। কিন্তু বহু সময় ধরে প্রায় তিন ঘন্টা সময় ধরে গুয়াহী চিকিৎসা মহাবিদ্যালয় সম্মুখভাগতে পড়ে থাকবলগা হল এগারী আশাকর্মী, অর্থাৎ তেখেতের দেহত কোভিড নাইন্টিন আসে। আর তেখেতের রাজপথত এই ধরনের পরিবেশ থাকবলগা ঘটনাটি নিশ্চিতভাবে সমগ্র রাজ্যের তথা স্বাস্থ্য বিভাগের কারণে একটা ভয়ঙ্কর খবর। আর জনতা কি সুরক্ষিত আর নিরাপদ তাকে আর পুনর্বার প্রশ্ন আছে। কোভিড রোগীর সংক্রমিতক আসলে কি ধরনের ব্যবহার করা হয়েছে তাক আসলে প্রশ্ন আছে। এই মুহূর্তে পরিয়ালের লোকের সঙ্গে কথা বলতে চেষ্টা করি। দাদা, অকমান যদি আমি সম্ভব হয় সামাজিক দূরত্ব বজায় রাখিম, কারণ এই মুহূর্তে আপনার সঙ্গে কোভিড নাইন্টিনের পরীক্ষায় নমুনা সংগ্রহ করা হওয়া নাই। মূল একটা বিষয়টি হয়েছিল যে তেখেতক দেহত কেন ধরনের লক্ষণ দেখা দিছিল আর কেতিয়া পরীক্ষা করা হয়েছিল? 23 তারিখে তাই নিজে গই ক্যাপিটাল ডিসপেন্সারি সব দিছে লড়াক লগত লই লড়াইও দিছিল, কিন্তু তাই কোনো সিমটম নাই, কোনো সিমটম নাই, ভাল মানু আছে একেবারে। তারপর রিজাল্ট কেতিয়া আহিলে আর যোৱাকালি কিমান সময়ত নিব আহিছিল? যোৱাকালি মোটামুটি দুটার পর আড়াইটার ভিতর আহিছে লই গৈছে। আর রিজাল্ট আহিছে তার আগদিনা হন দেওবারে, এই দেওবারে 8:07 মোবাইল ফোনত আহিছে, এজন মহিলা ফোন করেছে, ফোন করে কইছে এনেকা এনেকা। তার তেতিয়ার তাই আসুতিয়ে সোফাত যে বইছে বইছে আর উঠা নাই। তাইছিল আমি রুম বাথরুম ল্যাট্রিন সব সেপারেট আমি করি, ঘরের ভিতরে তো করে দিছো, করে দেওয়ার পিছত তাই আসুতিয়ে আসিলে। তাৰপিছত ৰাতিপুৱা টোপনি টেনাই ফেল ফেল কৰি আছে, মই নিজে হ'ল না জাগি আছো কাৰণে ডিপ্ৰেশ্যন যাব। যোৱাকালি আমি ঘটনাটো যদি চাবলৈ যাওঁ, যোৱাকালি ঘটনাটো কেতিয়া তেখেতক লৈ যোৱাৰ পিছত কি হৈছিলে ঘটনাটো? আমিতো মেডিকেলত কি হৈছে একোতো নাজানো, আমাৰ এইখিনিৰ পৰা তো ভালদৰে তাই খোজকাঢ়ি গৈছে, 108লৈকে উঠিছে, ছোৱালীজনী আগফালে গৈ 8লৈ গৈছে, ৰিপৰ্ট বিচাৰিছে, কাৰণ মই ছেক্ৰেটাৰী চাকৰি কৰোঁ, মোৰো তো অফিচত জনাব লাগিব, মই কিবা এটা তো কাগজ মোৰ লাগিব, লগত ময়ে 14 দিনের কারণে ব্লক হয়ে আছে, যেহেতু লকডাউন চলি আছে বারো ঠিক আছে, কিন্তু কাগজ এখন তো মই অফিসে শো করব লাগিব, সেই কারণে কইছে কি কি কইছিল তো মু কইছিল 1 ঘন্টার ভিতর মু কইছিল মাইনা ইমা টেনশন করব না লাগে, তোমালোকৰ তোমার মাত আমি এটু ডিপার্টমেন্টৰ মানু, তোমারও মাও এটু ডিপার্টমেন্টৰ মানু, আমি মই কইছো আন্টি ভালকে রাখিব দি, আমার মা আমার মা অলপ মানে পিছ পিছিয়া হব স্বভাব হয়, আমার মা অলপ সাফ চিকুণ থাকিবলে ভাল পায়, তো এটু কোভিড পেশেন্ট হয় বলি হেনেকে গাবিলতি নকৰিব, অলপ ভালকে রাখিব আমার মা ট্রিটমেন্টটো যাতে ভালকে পায়। তারপর আমি তো একো গম না পাও, মার ফোনতো পোৱা নাই, যেতিয়া আমি আমি নিউজ চ্যানেল খুলিছো প্রাগ নিউজ, প্রাগ নিউজ খুলে পেলায় চাও যে মা রাস্তা থিয় হয়ে আছে, তেতিয়া আমি বুকু মূর একেবারে মানে ইমানে বেয়া লাগিছে যে এনেকুৱা এনেকুৱা ঘরের এজনী মানে আমার মানু মা আর নি পেলায় যে তাহলে ইমান ধুনিয়াকে মোক কথা বতরা কলে যে 1 ঘন্টার ভিতর রিপোর্ট দি দিম, মাইনা টেনশন করে পেলায় মই মাক আমি লই পেলায় জিএমসিত এডমিট করে দিম। উন্নত কোনো চিকিৎসা নোপোৱাকে ৰাস্তা এৰি থৈ গুচি গৈছে, কেনেকুৱা বেয়া কাম এইটো, এনআরএইচএমৰ মানুহ হৈ আজি এনেকুৱা অৱস্থা, আৰু আমাৰ সাধাৰণ মানুহ পাব্লিক হলে যে কি হব কি হব, কত চৰকাৰ আমাৰ কত একোৱেচোন নাই, আমি বিশ্বাস করিম তথাপিও বলে আমি ভাবিছো আপনার কথাটোয়ে মই মানিলো, হয় পজিটিভ হয় যদি লৈ যাও, কিন্তু আমাক তো রিপোর্ট দিও, রিপোর্টের কারণে ইমান কলো, কিন্তু রিপোর্ট দিবলে 1 ঘন্টা, তারপর ফোন দিছি ফোন ফোন নাম্বার দিলে যোনটো মানু আহিছিলে স্টিকার মারিবলে, তেখেত মোক ফোন ওভার ফোন কথা পাতি পাতি আহি আছে, তো তেখেতক ইমান ফোন মারিলো, তেখেতে ফোন তো আনকি রেসপন্স করা নাই, তেখেত যেহেতু এগারী আশা কর্মী স্বাস্থ্য বিভাগের লোক, কিন্তু তেখেতর আলয় আঁথনি আমি যোৱাকালি দেখিলো যে আসলে তেখেতক যি ধরনের বহু সময় ধরে রাজপথত থাকিবলগা হল, ভিতরলৈ যাবলৈ চেষ্টা করা হল, কিন্তু তেখেতক যাবলৈ দিয়া নহল, এই সকলবোর আসলে একটা লড়া ধেমালি হয়েছে, বহুত ডাঙর একটা হেৰি হয়েছে, এইটো লড়া ধেমালিয়ে হয়েছে ন, এই যোনটো ডিপার্টমেন্টের মানুষ হয়ে তেখেতে ভাল মানে হেৰি ফেসিলিটিস কোনটো পাব একোৱে নাই, ডক্টর কারণে বিচারে নাই, রাস্তা কোন পালে যাব সেইটোৱে চিনি নাপায়, কিয় কারণে তাহাঁতর রিলেটেড যোনটো হয় সেইটো হল প্রেগনেন্সির লগত, প্রেগনেন্সি ওয়ার্ডের লগত, কোভিড পেশেন্টের ওয়ার্ডটো কত আছে মা চিনি নাপায় একদম,
আমিও নাজানো কি আর কি হয়েছে কি নাই, তথাপিও নিজে নিজে অলপ বিচারি খোজকাঢ়ি গৈছিলে রাস্তাত, আনকি কোনোবা মানুহে দেখা পালে এনেকে খোজকাঢ়ি আছে, সুধিছে মানুহে তুমি আপুনি খোজকাঢ়ি কিয় আছে লকডাউনত, কিয় আপুনি ওলাই আহিছে বেগ চেগ লৈ, আনকি সাসপেক্ট কৰিবই মানুহ বেগ বেগ এটা আছিলে আমি দেখিবলৈ পালো যে যি সময়ত তেখেতে এই অঞ্চলত কোভিড আক্রান্তৰ ওচৰ চাপিছিলে লোকলৈ ওচৰলৈ গৈছিলে, সেই সময়ত আমি জানিব পালো যে তেখেতৰ হাতত কোনো ধৰণৰ চেনিটাইজ দিয়া নহল, স্বাস্থ্য বিভাগৰ তৰফৰ পৰা কোনোদিন মাস্ক দিয়া নহল, এই ধৰণৰ কথাবিলাক আহিছে কেনেকুৱা? এইটো সঁচা, চেনিটাইজ বিচাৰিবলৈ যদি যায় কেপিটেল ডিস্পেঞ্চাৰীত, ডিস্পেঞ্চাৰীৰ হেৰিবোৰ ষ্টাফবোৰে কয় যে চেনিটাইজ চাপ্লাই নাই, ষ্টক নাই, মাস্ক যদি বিচাৰে এটাতকৈ দুটা দিয়ে, গ্লোভ যদি দিয়ে তাহাঁতি পিন্ধে ভাল গ্লোভ, কিন্তু আশাকৰ্মীবিলাকক দিয়ে একেবাৰে নিম্নত হেৰিৰ হেৰিৰ গ্লোভছবোৰ, যোনটো গ্লোভছ অলপ লগালে কালি মায়ে গ্লোভছ এযোৰ পিন্ধি গৈছে ফাটি গৈছে, তথাপিও মায়ে লগাই গৈছে মাৰ নিজৰ চেফটিৰ কাৰণে, গ্লোভছ বিচাৰিলে নিদিয়ে, মাস্ক বিচাৰিলে এটাতকৈ দুটা বেছি নিদিয়ে, মায়ে তাহাঁতিক কোৱাৰেণ্ট কৰিব যায় ৰাতি দিনে নিশা, সেইটোৰ কোনো ধৰণৰ হেৰিয়ে নাই স্বাস্থ্য বিভাগৰ, খালি অত মাতে যত মাতে তত মাতে, ৰাতি ভাত খাবলৈ নিদিয়ে, ৰাতি যেতিয়া মাতে তেতিয়া, যথেষ্ট সময় পাৰ হৈ গৈছে, আজিৰ দিনটো কোনো অহা নাই স্বাস্থ্য বিভাগৰ কোনো লোক চব সংগ্ৰহ কৰিবলৈ পৰিয়ালটোৰ? হয়, যিহেতুকে পৰহি দিনৰ ঘটনা, এয়া আচলতে তেখেতৰ দেহত কোভিড-19 ধৰা পৰা বুলি তেখেতক ফোনযোগে অৱগত কৰা হৈছিলে, যোৱাকালি দিনৰ প্ৰায় 24 ঘণ্টা সময় উকলিল, কিন্তু এই মুহূৰ্তলৈকে কোনো স্বাস্থ্য বিভাগৰ লোক উপস্থিত হোৱা নাই, এইসকল পৰিয়ালৰ লোকৰ তথা তেখেতৰ আৱাসত আমি দেখিছোঁ যে কেইবাটাও ভাড়াতীয়া গৃহও আছে, বা এই পৰিয়ালটো এটা বৃহৎ পৰিয়াল, এই পৰিয়ালটোত কিন্তু এই মুহূৰ্তলৈকে সেই চোৱাইপ সংগ্ৰহৰ কাৰণে কোনো লোক আহি উপস্থিত হোৱা নাই, প্ৰশাসনৰ লোক কোনো নাই, অৰ্থাৎ ক'ব পাৰি যে আচলতে তেখেতৰ দেহত কোভিড-19 ধৰা পৰা বুলি যিসকল পৰিয়ালৰ লোকে বিচাৰিছিল যে সঁচাকৈয়ে তেনেকুৱা ৰিপৰ্ট আছে নেকি, সেয়াও আচলতে পৰিয়াল লোকৰ এই মনত এই সময়ত সন্দেহ, আৰু আশাকৰ্মীৰ দায়িত্বত থকা সেইগৰাকী মহিলাক যি সময়ত তেখেতে কোভিড-19 আক্ৰান্তৰ ওচৰলৈ গৈছিলে, তেখেতক পিপি কিট পৰিধান বা তেখেতক মাস্ক আদি দিয়াৰ ক্ষেত্ৰতো তেখেতক কিছু গাফিলতি কৰাৰ তেখেতসকলে অভিযোগ উত্থাপন কৰিছে, কিন্তু এই মুহূৰ্তত আমি তেখেতসকলৰ পৰিয়ালৰ সৈতে জানিব বিচাৰিম, তেখেতৰ সৈতে আপোনালোকে যোগাযোগ স্থাপন কৰিছে, ফোনত যোগাযোগ স্থাপন কৰিছে? যোগাযোগ স্থাপন কৰিছোঁ, মায়ে কৈছে যে খোৱা বোৱা একেবাৰে বেয়া, আৰু ব্লেংকেট বুলি ইমান বিচাৰিছে, আনকি ময়ো নিজে ফোনত আছিলোঁ, ব্লেংকেটটো দিবলৈ ইমান টান কিয় পাইছে স্বাস্থ্য বিভাগে, নিজে গৈ পেচেণ্টে নিজে গৈ তলৰ পৰা নামি পেলাই আনিছে ব্লেংকেট, আশাকৰ্মীৰ দুৰৱস্থা বৰ্তমান সৰ্বত্ৰে প্ৰতিকাৰ কৰিছে বিভিন্নজনে, আৰু পৰিয়ালৰ লোকে অভিযোগ আনিছে যে পৰহিৰে ঘটনা তেওঁক লৈ যোৱা হৈছে, আৰু এনেদৰে আলয়া থানি কৰি পেলাই থৈ গ'ল এম্বুলেঞ্চখনে, কিয় বা এনেধৰণৰ ঘটনা সংঘটিত হৈছে সেয়া এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই, যদিও মহিলাগৰাকী যথেষ্ট দুৰ্গতি হৈছিল, ৰাস্তাত ৰৈ আছিল বহু সময় ধৰি, যিহেতু সমগ্ৰ গুৱাহাটীতে চৌধুৰীয়া লকডাউন অব্যাহত আছে, গতিকে কিয় মহিলাগৰাকী এনেদৰে আছিল বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছিল, আৰু তেতিয়া জানিব পৰা গৈছে যে দুঘণ্টা ধৰি সবিতা দে এনেদৰেই জি এম চি এইচৰ গেটৰ সন্মুখতে থিয় হৈ থাকিবলগীয়া হ'ল, ভিতৰত প্ৰৱেশত তেওঁক বাধা দিয়া হৈছে, যিহেতু কোনো ধৰণৰ কোভিড ৰোগী বুলি তেওঁৰ হাতত কোনো ধৰণৰ নথি পত্ৰ নাছিল, বা যিখন এম্বুলেঞ্চ 108 নিবলৈ আহিছিল তেওঁলোকেও কোনো ধৰণৰ ৰিপৰ্ট দেখুৱাব পৰা নাছিল পৰিয়ালৰ লোকক, আৰু দুৰ্ভাগ্যজনক বিষয় যে এতিয়ালৈকে সেই পৰিয়ালটোৰ কোনো লোকৰে স্বাস্থ্য সংগ্ৰহ কৰা নাই, স্বাস্থ্য বিভাগে এক গুৰুত্বপূৰ্ণ বিষয় উত্থাপন হৈছে, আৰু আশা কৰিছোঁ যে স্বাস্থ্য বিভাগে অতি শীঘ্ৰে এই ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব বা ব্যৱস্থা গ্ৰহণ কৰিব, পৰিয়ালটোৰ স্বাস্থ্য সংগ্ৰহ কৰিব। সময় বাদ থাকিব, সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।